Hi everyone, নমস্কাৰ জনাইছো সকলোকে আৰু মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো ফেব্ৰিক পেইন্টিং এৰে। এয়া দেখিবলৈ পাইছে মই কৰি আছো, মই ভাবিলো এটা ভিডিঅ' বনাই দিও। সো মই এখন মেখেলা কৰি আছো, সিল্ক ফেব্ৰিকত আছে মেখেলাখন আৰু কালাৰটো গোল্ডেন মুগা এনেকুৱা টাইপৰ হয়। আৰু প্ৰথমতে মই ফুলৰ বেছটো কৰি লৈছো, মানে হোৱাইট কালাৰটো কৰি লৈছো। আৰু তাৰ ওপৰত এনেকে স্কাই কালাৰ মানে ব্লু কালাৰে এনেকে সোৱাইপ কৰি গৈছো যাতে তলৰ ফালে মানে এটা হোৱাইট বেছ এটা থাকে, ডুৱেল কালাৰ আহি যায় ফুলটোত। আৰু ইয়াতে মই আগতীয়াকৈ ফুল কেপা তুলি লৈছিলো মেখেলাখনত, এটো পেনেৰে তুলিছো আৰু বাকি মই হোৱাইট কাৰ্বন ইউজ কৰি মেখেলাখনত গুটে ফুলবোৰ তুলি লৈছো, নহলে বা এপাকৈ ফুল তুলি থাকিবলৈ বহুত টাইম লাগে, বহুতখিনি সময় এনে গুচি যায়। সো আপোনালোকে ইউজ কৰিব পাৰিব হোৱাইট কাৰ্বন যদি কোনোবাই কৰে এনেকুৱা ফেব্ৰিক পেইন্টিং। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে গম পাব মেখেলাখন দেখিবলৈ কেনেকুৱা হ'ল। ইয়াতে মই পাতবোৰৰ কাৰণে গ্ৰীন পাৰ্ল মেটালিক ব্যৱহাৰ কৰিছো যাতে অকমান চাইন আহে দেখিবলৈ। আৰু এয়া 3D আউটলাইনৰো ইয়াতে ব্যৱহাৰ কৰিছো। ফুলটোৰ মানে বৰ্ডাৰবোৰ দিবৰ কাৰণে মই কপাৰ কালাৰ ইউজ কৰিছো, কপাৰ 3D আউটলাইনাৰ, যাতে মানে মেছি হৈ নাথাকে, দেখিবলৈ আৰু অলপ বেছি ভাল লাগে। আৰু ইয়েলো কালাৰ ইউজ কৰিছো, এই ফুলৰ কিছুমান এনেকুৱা মানে থাকে ন, তাত এনেকে দিবৰ কাৰণে ইয়েলো হোৱাইট ইউজ কৰিছো আৰু পাতৰ মাজে মাজে দিবৰ কাৰণে ইয়েলো কালাৰই ইউজ কৰিছো। আৰু ফুলৰ মাজত ব্লেক কালাৰ দিছো, দেখিবলৈ পাব এনেকে ব্লেক কালাৰ দিছো, মানে তেতিয়া আৰু বেছি ফুলটো হাইলাইট হৈ উঠে আৰু। সো এনেকে মই আৰু এটা কালাৰ কৰিলো পিংক কালাৰত। আৰু এয়া হৈছে মোৰ ফাইনেল লুক আৰু মেখেলাখনৰ গোটেইখিনি কমপ্লিট হৈ গ'ল। দুটা শাৰীত ৰাখিছো ফুলখিনি, এনেকে কম্বিনেশ্যনটো দেখাই পাইছে, লাইট কালাৰতে ৰাখিছো, লাইট অৰেঞ্জ, পিংক আৰু স্কাই কালাৰত। সো ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব।